হেল্ল' বন্ধুসকল, মোৰ ইউটিউব চেনেল টেকনিকেল আসাম চেনেলটিলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ। হেল্ল' বন্ধুসকল, মই যে আপোনালোকক বুজাই দিম আপোনাৰ হোৱাটছএপৰ প্ৰফাইল পিকচাৰখন কোনে কোনে চাইছে বা কোনে কোনে চোৱা নাই। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিছে। আপোনালোকৰ হোৱাটছএপৰ প্ৰফাইলখন কোনে কোনে চাই এই কথাটো আজি ভালদৰে মই মোৰ ভিডিঅ'টোত বুজাই দিম। তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। যদি আপুনি মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। তো ভিডিঅ'টো আৰম্ভণি কৰোঁ। হয় বন্ধুসকল, আপোনালোকৰ হোৱাটছএপৰ প্ৰফাইল পিকচাৰখন প্ৰায় কোনে বেছিকৈ চাই সেই কথাটো জানিবলৈ আপোনালোকে কি কৰিব লাগিব? ফাৰ্ষ্ট প্লে ষ্টৰত যাব লাগিব, কাৰণ হোৱাটছএপত একাউণ্টছত এনেকুৱা এটা ছিষ্টেম দি থোৱা নাই যিটোৰ সহায়ত আমি আমাৰ প্ৰফাইল পিকচাৰখন কোনে কোনে চাইছে সেই বস্তুটো আমি গম নাপাওঁ। চ' ইয়াৰ বাবে আমি প্লে ষ্টৰলৈকে যাব লাগিব। প্লে ষ্টৰত গৈ আমি ইয়াত হোৱাটছ ট্ৰেকাৰ বুলি চাৰ্চ কৰিব লাগিব। হোৱাটছ ট্ৰেকাৰ চাওক বন্ধুসকল, যিহেতুকে মোৰ আগতীয়াকৈ ইনষ্টল কৰা আছে, চ' ইয়াত মোৰ অ'পেন কৰিলে হ'ব। আপোনালোকে চাৰ্চ কৰি উঠি আপোনালোকে এপটো ইনষ্টল কৰি ল'ব। চ' 5 মিলিয়ন মানুহে এই এপছটো ইনষ্টল কৰি ৰাখিছে আৰু ইয়াৰ ৰেটিঙো ভাল 3.8। তো এতিয়া সময় নষ্ট নকৰি মই ভিডিঅ'টো আগবাঢ়োঁ। এতিয়া মই কি কৰিব লাগিব? এই এপটো অ'পেন কৰিব লাগিব। অ'পেন কৰি উঠি ইয়াত আপোনাৰ যিটো হোৱাটছএপত যিটো ফোন নম্বৰ চিগন ইন হৈ আছে সেই ফোন নম্বৰটো আপুনি ইয়াত বহাব লাগিব। চ' ফৰ দ্য এক্সাম্পল হিচাপে মোৰ ফোন নম্বৰটো বহাই দিওঁ, তাৰপিছত চিগন ইন কৰি দিম। তো ইয়াত লোডিং হয়, ছাকচেছ দেখাইছে মোৰ। তো এতিয়া আপোনাৰ ভিজিট দেখাইছে, আপোনাৰ যাৰ নেম ফাৰ্ষ্ট আহে সেইকেইটা আপোনাৰ এই যে ফাৰ্ষ্ট বেছিভাগ চাই এইটো, ছেকেণ্ড এইটো, থাৰ্ড এইটো, ফ'ৰ্থ এইটো, এনেকৈ আপুনি গম পাব। ফাৰ্ষ্ট যিয়ে চাই, ফাৰ্ষ্ট যাৰ নাম আহে মানে তেখেতে মানে আপোনাৰ হোৱাটছএপৰ প্ৰফাইল পিকচাৰটো বেছিকৈ চায়। চ' কণ্টেক্টছ লিষ্ট, ইফালে কণ্টেক্টছ লিষ্ট আছে, এই যে ভিজিট আছে আৰু ভিজিটৰ আছে। ভিজিটৰত প্ৰায় কোনে আপোনাৰ হোৱাটছএপৰ প্ৰফাইল পিকচাৰখন প্ৰায় কোনে চায়, আপোনাৰ হোৱাটছএপৰ প্ৰফাইল পিকচাৰখন চেঞ্জ কৰিলে প্ৰায় কোনে চায় সেই কথাটো আপুনি ইয়াত গম পাই যাব। মানে কি আৰম্ভণিতে থকা নামটো তেখেতে ফাৰ্ষ্ট চাব, মানে ক্ৰমান্বয়ে সিফালে কমি কমি আহি থাকিব। নেক্সটটো অকণমান তাতকৈ কম চাব, তাৰ তলতো আৰু কমকৈ চাব, তাৰ তলত আৰু কমকৈ চাব। এনেকৈ মানে আপোনাৰ হোৱাটছএপৰ প্ৰফাইল পিকচাৰখন কোনে কোনে চাইছে সেই কথাটো আপুনি গম পাব। এপটো ময়ো ইনষ্টল কৰি ৰাখিছোঁ, তো ময়ো গম পাই যাওঁ মোৰ হোৱাটছএপত প্ৰফাইল পিকচাৰখন কোনে কোনে চাই ময়ো গম পাওঁ। চ' আপোনালোকেও যদি জানিব মন গৈছে আপোনালোকৰ হোৱাটছএপৰ প্ৰফাইল পিকচাৰখন কোনে কোনে চাই, তেতিয়াহ'লে ডিছক্ৰিপশ্যনত মোৰ এই এপছটোৰ মই লিংকটো দি দিম, আপুনি তাত গৈও এই এপটো ডাউনলোড কৰি ল'ব পাৰিব। চ' থেংক ইউ গাইজ। টেকনিকেল আসাম চেনেলৰ লগতো ক্লিক কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।